আছলাম আইকুম নমস্কাৰ মই শ্বাহিদ আৰু আপুনি চাইছে দ্য ইউনিক অসমীয়া ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বি এডৰ এণ্ট্ৰেন্স এক্সাম যিসকলে দিছিল তেওঁলোকে নিশ্চয় ইতিমধ্যে তেওঁলোকৰ বি এডৰ এণ্ট্ৰেন্সৰ ৰিজাল্টটো পাই গৈছে লগতে এই ৰিজাল্টটো পোৱাৰ পিছত আপোনালোকে এডমিশ্যনটো কোনে কোনে পাব বা এডমিশ্যনৰ প্ৰচেছটো কেনেকুৱা হ'ব সেই বিষয়ে মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকৰ সৈতে অলপ ডিছকাছ কৰিবলৈ গৈ আছোঁ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব কাৰণ মই এইটো ভিডিঅ'ত একেবাৰে গোটেই প্ৰচেছখিনিক জনাম যে আপোনালোকে কলেজবিলাকত এডমিশ্যন কেনেকৈ ল'ব কি কি লাগিব তো ভিডিঅ'টো স্কিপ নকৰাকৈ নিশ্চয় চাই থাকিব আৰু আপুনি যদি মোৰ চেনেললৈ নতুন আহিছে তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছা ছাবস্ক্ৰাইব কৰি বেলেগ এইটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া আহক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আপোনালোকে দেখা পাইছে এইখনেই হ'ল বি এড সম্বন্ধে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা প্ৰকাশ কৰা ন'টিছ এইটো এঘাৰ অক্টোবৰ তাৰিখে প্ৰকাশ কৰিছে ইয়াতে লিখিছে ন'টিফিকেশ্যন ৰিজাল্টচ অফ দ্য বি এড চি ই টি টু থাউজেণ্ড টুৱেণ্টি ওৱান হেল্ড অন 22nd September 2021. R Ar Yattel, he said, this is to notify that the result of the BH CET 2021 is hereby declared today on 11 10 2021. one dia said to 1 over 11 over the candidates securing score 15 and above are eligible to apply for the admission into the NCT recognized BH program of DeBrugor University for the session 2021-22. অৰ্থাৎ যিসকলে বি এডৰ এণ্ট্ৰেন্স এক্সামত বহিছিল তেওঁলোকে এঘাৰ অক্টোবৰ তাৰিখে নিশ্চয় তেওঁলোকৰ বি এডৰ ৰিজাল্টটো পাই গৈছে আৰু যদি পোৱা নাই মই জনাম যে কেনেকৈ পাব আৰু যিসকলে এই ৰিজাল্টত ফিফটিন মাৰ্কচ পাইছে বা ফিফটিনৰ ওপৰত পাইছে তেওঁলোকেহে এডমিশ্যনৰ বাবে ইলিজিবল অৰ্থাৎ এইবাৰৰ কার্ট অফটো হ'ল ফিফটিন ফিফটিনৰ ফিফটিন বা তাৰ ওপৰৰ পুৱাসকলে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অধীনত থকা বি এড কলেজবিলাকত এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে কৈছে যে কেনেকৈ আপোনালোকৰ ৰিজাল্টটো চেক কৰিব প্ৰথমতে ডাব্লিউ ডব্লিউ ডট ডিব্ৰু ডট এ চি ডট ইন ৱেবছাইটত যাব লাগিব তাৰপিছত আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ড দি লগ ইন কৰিব লগ ইন কৰাৰ পিছত আপোনালোকে স্ক'ৰ কাৰ্ডটো ডাউনলোড কৰিব পাৰিব আৰু স্ক'ৰ কাৰ্ডটো ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট আউট উলিয়াই ল'ব আৰু যদি কোনো কলেজত এডমিশ্যন ল'ব খোজে তেতিয়াহ'লে তাত জমা দিব লাগিব আৰু এতিয়া জনাইছে যে আপোনালোকে এই এডমিশ্যনটো কেনেকৈ ল'ব ত' যদি আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এণ্ট্ৰেন্স এক্সামত ফিফটিন এবাৰ তাৰ অধিক পাইছে তেতিয়াহ'লে আপোনালোকে এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এফিলিয়েটেড কলেজবিলাকত ত' এফিলিয়েটেড কলেজবিলাকত আপোনালোকে বি এডৰ কাৰণে এডমিশ্যন ল'ব বিচাৰিলে সেই কলেজবিলাকৰ পৰা আপোনালোকে ফৰ্ম ফৰ্ম কালেকশ্যন কৰিব লাগিব আৰু সেই কালেকশ্যন কৰাৰ পিছত আপোনালোকে সেই ফৰ্ম ফিল আপ কৰি সেই যিবিলাক কলেজত এপ্লাই কৰিব বিচাৰিছে সেই কলেজবিলাকত জমা দিব লাগিব আৰু জমা দিয়াৰ পাছত আপোনালোকে যিটো ডিব্ৰুগড় ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্সৰ মাৰ্কছ পাইছে সেই মাৰ্কছৰ ভিত্তিত তেওঁলোকে এখন মেৰিট লিষ্ট বনাব আৰু সেই মেৰিট লিষ্ট হিচাপে আপোনালোকৰ এডমিশ্যন হ'ব গতিকে আপোনালোকে যদি কোনো কলেজত এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে সেই কলেজত গৈ নিজে এপ্লাই কৰিব লাগিব অন্যথা কিন্তু এডমিশ্যন নহ'ব গতিকে আপোনালোকে অতি সোনকালে সেই কলেজবিলাকত এপ্লাই কৰি লওক যাতে আপোনালোকে এডমিশ্যনটো পায় নহ'লে কিন্তু দেৰি হ'লে হয়তো এডমিশ্যন নাপাবও পাৰে গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে আৰু এইখিনিয়ে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো নিশ্চয় লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি আপুনি নতুন আহিছিলে তেতিয়াহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি বেলকনটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় অসম জয় হিন্দ